guys, welcome back to my channel. Aru aji haji kasi ulaisu alog ghuribo jao boli lekin Barukhun aru ji planning korisilu hetu planning nohol hei babe alop ghuri ahu dukhi monor pora ahok kun jai ahok dekhao aru etia ase Shivani hi kiba koa যাও আমি আৰু আছে মোৰ লগত ৰজি আৰু এজনী আছে ৰাস্তাত পিক কৰিম চাই থাকক যাবলৈ ওলাইছো টেটেন আগতে গ'লে গিটা সো এক্সাইটেড বেয়া বৰষুণ কিন্তু জছত ওলাইছো বেয়া জছ বুকা বতৰ বুকা লেকিন জছটো পুৰা আমাৰ কি লেভেল এই বৰষুণতো হাত খালি ছাতি নাই কিন্তু ফেচত মেকআপ পুৰা কৰিছো বৰষুণ পৰিলে যে ভেকুৰা নিচিনা হৈ যাবগে ওয়েদাৰ চাওক কিন্তু আমাৰ তাও কমা নাই নো ছাতি ফুল অন মেকআপ উইথ ভেকুৰা মুখ গাইস বতৰ চাওক বতৰ বহুত বেয়া কিন্তু আমাৰ মনটো বহুত ভাল বিকজ আমি গৈ আছো ফুৰিবলৈ পৰিলে বৰষুণ আমাৰ আসলি ৰূপ এতিয়া ওলাব যেতিয়া বৰষুণ এত মুখত পৰিব ভয়তে বৰষুণ দিলে গাইস আৰু আমাৰ অৱস্থা এতিয়া কি কৰো কি নকৰো গাইস বেয়া বৰষুণত ফচিলো আৰু আমাৰ ৰখা জাগা ক'ত আছে জানেনে সবজিৰ দোকান আৰু এফালে মোৰ লগজনী খাৰা হৈ আছে এজনী খাই বিন্দাছ আছে বিকজ তাই লগত সাথী আছে আৰু আমি ইয়াত উপায় নোহোৱাকে বৰষুণত ফচি আছো আৰু টিপালটো এনেকুৱা হৈছে যে একো প্ৰটেক্ট দিয়া নাই আমাক আয়া অৱস্থা চাওক গাইস পানী কেনেকৈ বৈ আহিছে চাওক গাইস এফালে একো প্লেনিং নাই কাপোৰ লোৱা কিন্তু কাপোৰ চাই আছে চোৱা খুজবু আৰু মোক এইটো লাগিব বিকজ উই হেভ নো অপচন বৰষুণৰ পৰা বাচিবলৈ লুকাই লুকাই বিশাল সোমাইছো এতিয়া আমাৰ অনামিকা বাইদেউ এইটো কি কোন বাইদেউ আৰু এফালে চাওক পিজ্জা পেন বিচাৰি আছে নহয় কি ষ্ট্ৰবেৰী ডমিন'ছত পিজ্জা বিচাৰি আছে চলো वोट ফাৰ্ষ্ট টাইম মই চেঞ্জিং ৰুমত গৈ কিনে কাপোৰ Oh my God! Wow! এ বট কোৱা মমো নে আইচক্ৰীম মমো মমো yes weather is demanding বাৰিষা বতৰত গৰম গৰম মমোজ কিবা ক'ব বিচাৰিছা বৰষুণ বতৰত খাবলৈ দিয়া এবাৰ ঠাণ্ডা বতৰত আইচক্ৰীম বৰষুণ ইমানেই দিছে লাষ্টত উপায় নাযায় ছাতি কিনিম বুলি কেনে ছাতি দোকান বিচাৰি ফুৰি আছো ইমানে বৰষুণ হ'ব দে আমি বৰষুণত ভিজো ফাইনেলি ছাতি কিনিলো বৰষুণৰ কাৰণে নতুন ছাতিৰ অপেনিং হ'ব দে ফটোশ্বুট হৈ আছে
আৰু এইজনী খাস কৰি এইজনী ছটা ভীম ছটা ভীমে আমাৰ ঘৰত আহি নাহে বোলে ছটা ভীম নাই নাহেই মানে তই আকাশৰ পানীৰ কালাৰ শেষ এতিয়া গৈ আছো এতিয়া গৈ আছো ৰুম আৰু মোৰ লগত থকা কেইজনী প্লাজত বেয়া আৰু এফালে মোক প্লাছ মাৰি দিয়া থেংক ইউ ছ' মাছ এফালে অনামিকা বাইদেউ আজি আমাৰ ৰুমত পাৰ্টি হ'ব ৰাতি কিবা ক'বা নাই মই পানী খাব গৈ আছোঁ মানে কিবা ক'বা আন্ধাৰ মাছৰ বজাৰ জাষ্ট ঘৰ আহি পালোঁ আৰু এতিয়া আমাৰ কিটচেনত বনি আছে এজনী নহয় হা এজনী নহয় মেন আছিলে এইজনী বাট এইজনী এতিয়ালৈকে কিটচেনত একবাৰো সোমোৱা নাই আৰু লাষ্টত গৈ এইজনীয়ে বনাব লগা হৈছে কেনেকুৱা হয় পিছে কোৱা কেনেকুৱা হয় মাছখিনি মানে অলপ ব্ৰেড দি ফ্ৰাই কৰিব লাগে তেতিয়া চব্জিটো বেছি টেষ্টি হয় চব মিছা গাইজ চব মিছা একো ড্ৰেছ নকৰিব চব মিছা এই দুনিয়াৰ জ্বালা বহুত মিছা মাছৰ কাৰণে
মই আজি কি খাম মাছ খাম আৰু ইয়াতে কি আহিছে চিকেন মাছ এইটো মাছ কোনে বনালে অনামিকা এণ্ড ৰজি চিকেন খুশবু শৰ্মা মানে দালিখিনি কালিৰে শিৱানী এনে কৈছো দেই গাইজ One, two, three. Finally, এতিয়া খাই বৈ উঠি বাচন চাচন ধুই উঠি কেনে হামুতি দিব টাইম হ'ল এফালে অলৰেডি লেণ্ড হৈ গ'ল এফালেও লেণ্ড হৈ গ'ল নাচি নাচি আৰু ময়ো এতিয়া লেণ্ড হওঁ বাই বাই and do like and subscribe